ডুবাইৰ ওপৰত ৰিয়েল ইষ্টেটৰ ওপৰত সকলোৱে কিবা বহুতৰ মনত প্ৰশ্ন উদয় হয় যে ডুবাইৰ ক্ষেত্ৰত আমি যদি তাতে কিবা প্ৰপাৰ্টি ইনভেষ্ট কৰিব পাৰোঁ বা বিচাৰোঁ তেনে ক্ষেত্ৰত আমাৰ প্লাছ পইণ্ট কি হ'ব বা কিবা ধৰণৰ ৰেষ্ট্ৰিকশ্যন আছে নেকি এনেকুৱা ধৰণৰ। তো সেইটো ক্ষেত্ৰত আমাৰ ফাৰ্ষ্ট আমি এই অফিচটো কৰিছোঁ আমাৰ নৰ্থ ইষ্টৰ ভিতৰত ডুবাইৰ ওপৰত কাম কৰা মিডিল ইষ্টত কাম কৰা এইটো প্ৰথম অফিচ যোনে ৰিয়েল ইষ্টেটৰ ওপৰত নৰ্থ ইষ্টত আমি ফাৰ্ষ্ট খুলিছোঁ আমাৰ ডুবাই প্ৰপ শ্বপ বুলি নামেৰে। ঠিক তেনেকুৱা আমি 2-4টা পইণ্ট মই হাইলাইট কৰাৰ পিছত মই চুইচ অভাৰ কৰিম আমাৰ ছানাৰ নবীলৈ। ইয়াতে যেনেকুৱা ধৰণৰ ডুবাইৰ ওপৰত আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা তাতে কোনো ধৰণৰ প্ৰপাৰ্টিৰ ওপৰত কোনো টেক্স নাথাকে। ছেকেণ্ড হ'ল তাতে আমাৰ মানুহৰ ইন জেনেৰেল সামঞ্জস্য ৰাখি আমাৰ মানুহৰ মনত প্ৰশ্নটো উদয় হয় যে ডুবাইৰ ক্ষেত্ৰত ইমান কোটি টকা ইনভেষ্ট কৰিম আমি ইয়াতে এইটো আমাৰ সমৰ্থ নহয়। ঠিক তেনেকুৱা বহুতৰ জ্ঞাতাৰ্থে মই জনাওঁ যে ডুবাইৰ ক্ষেত্ৰত আপোনাৰ ইভেন 1% পেমেণ্ট প্লেণ্টত কৰি কাৰণে আমি তাতে যিকোনো এটা ফ্লেট বা এটা এপাৰ্টমেণ্ট আমি ল'ব পাৰোঁ যিটোৰ দাম অলমষ্ট আমি দিল্লী বেংগলোৰ বা হাই মেট্ৰ' চিটিজৰ যিটো ৰেট আছে তাৰ সামঞ্জস্য ৰেটেদিহে আমাৰ মানে এই সমান প্ৰাইচত সমান মূল্যত আমাৰ তাতে প্ৰপাৰ্টি পাব পৰা যায় যিখিনি মানুহ আমাৰ নৰ্থ ইষ্টৰ মানুহ বা অসমৰ মানুহ জ্ঞাত নহয়। ঠিক তেনেকুৱা আপোনাৰ ডুবাই হৈ গ'ল আপোনাৰ ৱৰ্ল্ডৰ ভিতৰত বিজনেছ হাব এটা। তাৰ পৰা আপোনাৰ এক্সপৰ্ট ইম্পৰ্ট হওক বা বিভিন্ন ধৰণৰ আপোনাৰ ব্যৱসায়ৰ হাব হয় যিটোত আপোনাৰ বিভিন্ন ধৰণৰ পৰ্ট আছে বিমানবন্দৰৰ পৰা আদি কৰি বা জলৰ পৰিবহণৰ পৰা আদি কৰি যিকোনো মানুহৰ এক্সপৰ্ট কৰিবলগীয়া হ'লে ডুবাইৰ থ্ৰুদিহে আপোনাৰ এই ট্ৰেন্সশ্বিপমেণ্টবিলাক হয়। এইটো আপোনালোকে সকলোৱে জানে অলৰেডি। প্লাছ ডুবাইৰ ক্ষেত্ৰত আমাৰ 10 yearsৰ গোল্ডেন ভিছা এটা দিয়া যায় যিটো আপোনাৰ যিকোনো মানুহে প্ৰপাৰ্টি ল'লে সেই প্ৰপাৰ্টি লোৱাৰ ওপৰত सो अगर आपको इन्वेस्ट करना है दुबई में तो ऑनेस्टली इतना डॉक्यूमेंट से पासपोर्ट चाहिए आपका एंड ईमेल आईडी एंड नंबर दैट इज इट। विद दैट आप किसी भी डेवलपर को चाहे मेरा हो चाहे कोई भी हो आप वहाँ पर प्रॉपर्टी इन्वेस्ट कर सकते हैं। एज पर RBI लॉ इन इंडिया 250,000 US डॉलर बेसिकली 2.5 लाख US डॉलर जो आई थिंक अप्रोक्सीमेटली आपका 2 करोड़ आता है इंडियन रुपीज में वो आप लीगली पर पर्सन इन द फैमिली आप अब्रॉड भेज सकते हैं इन्वेस्टमेंट के लिए। तो फॉर एग्जांपल अगर एक प्रॉपर्टी 4 करोड़ की है और घर में आपके 4 लोग हैं तो 2 करोड़ पर पर्सन आप आराम से 1 साल के अंदर तो बेसिकली जितने भी आप प्रोजेक्ट्स में डालते हो या तो ऑफ प्लान डालते हो तो आपका पेमेंट प्लान होता है तो आप आराम से डिमांड जैसे भी आती है डेवलपर की वो यहाँ का बैंक अपने आप से वहाँ पर भेज देता है तो उसमें कोई प्रॉब्लम नहीं। तो ये है नहीं और हम लोग यहाँ से कैसे ट्रैवल करेंगे वो उस पर भी हम थोड़ा सा बताते हैं। इनका क्वेश्चन था गुवाहाटी टू दिल्ली एंड दिल्ली टू दुबई या गुवाहाटी टू मुंबई मतलब इट इज इंटरनेशनल ट्रैवल सो कनेक्टिविटी इज इजी। इन्वेस्टमेंट स्टार्ट्स फ्रॉम 1.5 CR 1.5 करोड़ रुपए से इन्वेस्टमेंट स्टार्ट्स है जो कि हम INR में मैं बात कर रही हूँ और लोग इसीलिए जा रहे हैं क्योंकि इंडिया में जैसे कि सर ने बताया 2 से 4% रिटर्न है। आपने 1 या 2% है ना रिटर्न है वहां पे 8 से 12% रिटर्न है। अगर आप 1.5 करोड़ रुपया लगाते हैं वहां पे तो आपको 8 से 12% सालाना पर एनम। Inviting me, I'm really excited to expand in Guwahati. It's my first time here, and I'm glad I'm getting Dubai real estate opportunities to Northeast India, particularly Assam. And our upcoming project, which is called Avior, it's going to be an iconic project not only in Dubai but in the entire world. Just like they said, it's going to be the tallest residential tower. But we are aiming at breaking several Guinness Book of World Records in this project. And right now we are giving pre-launch offer so that it is a unique chance for the clients to come in an early engagement.
Like he said, we are doing expression of interest right now before the tower gets sold out at the time of launch. It's going to be bang on Sheikh Zayed Road. If you all have ever seen Dubai, अगर दुबई की स्काईलाइन देखी है तो हमेशा शेख जायद रोड का ही फोटो दिखाते हैं जहाँ पे वो टॉल स्काईस्क्रेपर्स हैं. All of them are around 70 to 80 floors. Ours will be approximately 136 floors. It's going to be